আৰম্ভ হৈছে লোকসভা নিৰ্বাচনৰ কাউণ্টডাউন। গৃহ বিভাগৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈছে আৰক্ষী। গুৱাহাটী মহানগৰীত কিমান আছে বৈধ মাৰণাস্ত্ৰ? অবৈধ মাৰণাস্ত্ৰৰ তথ্য আছেনে আৰক্ষীৰ হাতত? আকৌ আহিল লোকসভা নিৰ্বাচন। নিৰ্বাচনৰ প্ৰাক্ষণত বিশেষ নিৰ্দেশনা জাৰি কৰিছে গৃহ বিভাগে। ৰাজ্যৰ প্ৰতিখন থানালৈ এই নিৰ্দেশনা জাৰি কৰিছে গৃহ বিভাগে। ৰাজ্যত কিমান আছে মাৰণাস্ত্ৰ তাৰ তালিকা প্ৰস্তুত কৰিব দিছে আৰক্ষী। আৰক্ষীয়ে থানাই থানাই প্ৰস্তুত কৰিছে মাৰণাস্ত্ৰৰ তালিকা। আৰক্ষীৰ তথ্য অনুসৰি গুৱাহাটী মহানগৰত আছে 1418টা পিষ্টলৰ লাইচেন্স। 1418টা পিষ্টলৰ বিপৰীতে গুৱাহাটীত আছে বৈধ মাৰণাস্ত্ৰ 1739টা। এতিয়ালৈকে মহানগৰীৰ থানাত জমা হৈছে মাত্ৰ 305টা পিষ্টল। গুৱাহাটী মহানগৰীৰ কেইখনমান থানাত কিমান পিষ্টল জমা হৈছে? সবাতোকৈ ব্যস্ত আৰু হাই ছিকিউৰিটি জ'ন থকা দিছপুৰ থানা এলেকাত আছে 125টা মাৰণাস্ত্ৰ। 125টা মাৰণাস্ত্ৰৰ মাত্ৰ 7টা মাৰণাস্ত্ৰহে জমা দিছে দিছপুৰ থানাত। কয়লা তথা বিভিন্ন সামগ্ৰীৰ ব্যৱসায় ঘাটি হিচাপে পৰিচিত বশিষ্ঠ বেলতলা আদি অঞ্চলত আছে 50টা মাৰণাস্ত্ৰ। 50টা মাৰণাস্ত্ৰৰ 22টা জমা হৈছে বশিষ্ঠ থানাত। ভঙাগড় থানাত 28টা মাৰণাস্ত্ৰৰ বিপৰীতে জমা হৈছে 16টা। লতাশিল থানা এলেকাত আছে 37টা মাৰণাস্ত্ৰ। এতিয়ালৈ জমা হৈছে 22টা মাৰণাস্ত্ৰ। হাতীগাঁও থানাত জমা হৈছে 6টা মাৰণাস্ত্ৰ। এয়া হ'ল গুৱাহাটীত থকা বৈধ মাৰণাস্ত্ৰ। এতিয়াও মজুত আছে বহু অবৈধ মাৰণাস্ত্ৰ। সেইবোৰ অবৈধ মাৰণাস্ত্ৰৰ ক্ষেত্ৰত কি ব্যৱস্থা ল'ব আৰক্ষী প্ৰশাসনে? নিৰ্বাচনৰ অধিসূচনা জাৰি হোৱাৰ পূৰ্বে মাৰণাস্ত্ৰ জমা কৰাৰ সময়সীমা বান্ধি দিছে মাৰণাস্ত্ৰৰ গৰাকী। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।